नमस्कार সকলোকে মোৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনায়। আজি মই ভিডিওটো আৰম্ভ কৰিব লৈছো আৰু আজি আপোনাৰ বাবে লৈ আহিছো মই এটা মাছৰ পনীৰ ৰেচিপি। গতিকে চাওঁ বলকচোন কি কি বস্তুৰ প্ৰয়োজন হয় আৰু কেনেকৈ বনাওঁ। এয়া পানীখিনি মই গেছত উঠাই দিলোঁ আৰু বইল হৈ গ'ল আৰু ইয়াতে মই মাছৰ পনী লৈছোঁ। এইখিনি মাছৰ পনী মই এতিয়া পানীখিনি দি পেলাই দিম আৰু 10 মিনিটমান সময়ৰ কাৰণে মই এইখিনি ভালকৈ বইল কৰি ল'ম আৰু ঢাকনাখন লগাই দিছোঁ। আনফালে মই আলুখিনি বইল কৰি লৈছোঁ আৰু মাছৰ কণীখিনি ভালকৈ পিচ কৰি কাটি ল'লোঁ। আদা নহৰু পেষ্ট আৰু পিঁয়াজ জালুক জিৰা গুড়ি আৰু আলুখিনি ভালকৈ মই চাফা কৰি ল'লোঁ। আনফালে মই কেৰাহীখন পাতি দিলোঁ, তেলখিনি গৰম হ'বলৈ আৰু তেলখিনি গৰম হওঁতে ইয়াতে মই মাছৰ কণী আৰু আলুখিনি ভালকৈ কম জুইত মই ভালকৈ ফ্ৰাই কৰি ল'ম। এনেকৈ যদি বনাই খাইছে প্লিজ কমেণ্ট কৰি জনাবচোন। এইটো পদ্ধতিৰে বনাই খালে বিৰাট সোৱাদ লাগে আৰু মাংসৰ তৰকাৰী যেন নিচিনা লাগে, খাই বিৰাটেই সোৱাদ হয়। আৰু এইখিনি মই প্ৰায় কম জুইতে মই ভাজি আছোঁ, এইখিনি মই ফ্ৰাই কৰি ল'লোঁ। এয়া মই প্লেট এখনত কাঢ়ি ধৰি দিলোঁ, ভালকৈ ভাজি লৈছোঁ। বৰ বেছিকৈ লৰাই ভাজিলে ভাগি যাব, কমকৈ মই ভাজিছোঁ দেখুৱাইছোঁ আপোনালোকক মন কৰিব। আৰু পিঁয়াজখিনি মই তেলখিনি গৰম হওঁতে পিঁয়াজ দি দিছোঁ, ডাঙৰ চাইজৰ পিঁয়াজ দুটা লৈছিলোঁ, সেইখিনি মই ভালকৈ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। আৰু এয়া মই পিঁয়াজখিনি ভালকৈ লৰাই দিম আৰু ভালকৈ ভাজি ল'ব লাগিব। পিঁয়াজটো ভালকৈ ভাজিলে তৰকাৰীখনৰ সোৱাদটো খুব ভাল হয়, সেইবাবে আমি পিঁয়াজখিনি ভালকৈ ভাজি ল'ব লাগিব। আৰু ইয়াতে কেইটামান মই পাঁচফোৰণ ব্যৱহাৰ কৰিছোঁ। এয়া এতিয়া মই ভালকৈ লৰাই দিম এইখিনি, আৰু পিঁয়াজখিনি মই ভালকৈ ভাজি আছোঁ। ইয়াতে মই পিঁয়াজখিনি ভাজি হৈ গৈছে, ইয়াতে মই আদা আৰু নহৰু পেষ্টটো দি দিম আৰু কেঁচা গোন্ধটো মাৰ নোযোৱালৈকে আদা নহৰুখিনি মই ভালকৈ ভাজি ল'ম। আদা নহৰুখিনি ভালকৈ ভজা হৈ গৈছে আৰু এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিম আলু আৰু কণী ফ্ৰাই কৰি প্ৰায় ভজা হৈ গৈছেগৈ। আদা নহৰুখিনি ভালকৈ ভাজি ল'লোঁ ৰঙচুৱা হোৱালৈকে আৰু ইয়াতে কণীখিনি আৰু আলু দুইখিনি ভালকৈ মই মিক্স কৰি ভালকৈ ভাজি ল'ম আদা নহৰুখিনিৰ সৈতে। আৰু ইয়াতে মই কোনো ধৰণৰ পেকেট মছলা ব্যৱহাৰ কৰা নাই, কথাটো মন কৰিব। এনেকৈয়ে খাই বেছি ভাল লাগে, পেকেট মছলা নিদিলেও। আপুনি যদি ইচ্ছা কৰে পেকেট মছলা ব্যৱহাৰ কৰিব পাৰে। ইয়াতে মই দিছোঁ জালুক আৰু জিৰা পেষ্টটো, মই ইমানেই মছলা ব্যৱহাৰ কৰিছোঁ। মই কোনো ধৰণৰ ৰেড চিলি পাউডাৰ বা চিকেন মছলা এইবিলাক কোনো ধৰণৰ গৰম মছলা ব্যৱহাৰ কৰা নাই। যদি আপোনালোকে ইচ্ছা কৰে দিব পাৰে, মই দিয়া নাই, সেয়েহে জনাই থলোঁ। আৰু মন কৰিব ইয়াত মই জলকীয়া একেবাৰে ব্যৱহাৰ কৰা নাই, যিহেতুকে সৰু ল'ৰা ছোৱালীয়ে খাব, আপোনালোকে দি ল'ব। এইখিনি মই ভালকৈ কম জুইতে মই ভাজি আছোঁ আৰু ইয়াতে মই মছলাখিনি সিজিবৰ বাবে অকণমান নামমাত্ৰ পানী ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি ভালকৈ মই ভাজি ল'ম। আৰু ভাজি লোৱা হৈ গৈছে আৰু ইয়াতে মই পানী দি দিছোঁ পৰিমাণৰ জোখাই, যিমানটো পৰিমাণৰ দৰকাৰ হয় সিমানটো। আৰু তৰকাৰীখন প্ৰায় ৰেডি হৈ গ'ল, যিহেতুকে বইল কৰি লোৱা হৈছে, সকলোখিনি সিজাই আছে। গতিকে আজি ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। যিসকলে ট্ৰাই কৰা নাই এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা পায় খাবলৈ।